মৰমৰ ছাত্ৰ ছাত্ৰীসকল মেট্ৰিক পৰীক্ষাৰ ইভেলুৱেশ্যন সম্পৰ্কত কিছু বিশেষ জটিলতা আহি পৰিছে আৰু এই ক্ষেত্ৰত মই তোমালোকক বিশেষ কিছু কথা আপডেট দিব বিচাৰিছোঁ বহুতে জানিব বিচাৰি আছে পঁচিছ জুলাইৰ ভিতৰত মেট্ৰিকৰ ৰিজাল্ট আহিব নেকি মই তোমালোকক ক'ব বিচাৰিছোঁ কোনো কাৰণতে এইটো বৰ্তমান সম্ভৱপৰ নহয় কিয় নহয় এই কথাটো জনাই দিওঁ আৰু বহুতে ইতিমধ্যে জানিবও বিচাৰি আছিলে পঁচিছ জুলাইৰ ভিতৰত ৰিজাল্ট আহিব নেকি কাৰণ পঁচিছ জুলাই ৰিজাল্ট দিব বুলি এটা কথা ওলাই আছে মই ভাবোঁ পঁচিছ জুলাইৰ ভিতৰত কোনো কাৰণত সম্ভৱপৰ নহয় তাৰ কাৰণটো জনাই দিওঁ যোৱাকালিলৈকে দৰং ডিষ্ট্ৰিক্টত আঠত্ৰিশখন বিদ্যালয় মানে ৰিভেলুৱেচনৰ বাবে পুনৰীক্ষণৰ বাবে অৰ্ডাৰ আহিছিলে আৰু মে বি আজি সেইখিনি ছাবমিট হৈ যাব মানে পৰ্যায়টো কেনেকুৱা হৈ আছে বিদ্যালয়ত বা স্কুল লেভেলত নাম্বাৰবিলাক এণ্ট্ৰি হ'ল ডিষ্ট্ৰিক্ট লেভেল স্ক্ৰুটিনিং কমিটি আছে তেওঁলোকে ভেৰিফাই কৰি নাম্বাৰ পঠিয়ালে আকৌ ষ্টেট লেভেলৰ পৰা ভেৰিফাই কৰি সেইবিলাক ঘূৰাই পঠাইছে আৰু প্ৰব্লেমটো ক'ত হৈ আছে বহু বিদ্যালয়ে ডিষ্টিংশ্যন বা ষ্টাৰ মাৰ্ক ইত্যাদি বহুত মানে আগত সেই বিদ্যালয়বিলাকত যিমানে ডিষ্টিংশ্যন পাইছিল ষ্টাৰ মাৰ্ক পাইছিলে সেইবিলাক বহুত বঢ়াই বঢ়াই দিছে আৰু দিয়াৰ বাবে কি হৈছে এইটো এক্সোৱেলি বিদ্যালয়কো ভুল বুলি ক'ব নোৱাৰোঁ বিশেষকৈ এতিয়া ফেইল কাপ কৰাই দিব বহুতে ভাবি আছে ফেইল কৰাব নেকি তোমালোকে ভাবিছোৱা মেট্ৰিকৰ ৰিজাল্ট দিব আমাৰ বিদ্যালয়ৰ প্ৰব্লেমটো ক'ত হৈছে ইতিমধ্যে ষ্টুডেণ্টখিনিৰ যিখিনি ইভেলুৱেশ্যন হ'ব মেট্ৰিকৰ ইভেলুৱেশ্যন হ'ব ক্লাছ নাইনৰ মাৰ্কৰ ওপৰত নাইনৰ পৰা ষ্টুডেণ্ট টেনত আহিছে তেওঁ মেট্ৰিক দিব লাগিছিলে নাইনৰ পৰা যদি টেনত তেওঁ পাছ কৰি আহিল নাইনৰ ওপৰতে যদি ইভেলুৱেশ্যনটো হয় বেচিকেলি তেতিয়াহ'লে ফেইল কেনেকৈ কৰিব নাইন পাছ কৰিয়েইটো টেন হৈছিলে গতিকে তেওঁতো আকৌ পাছ কৰাই দিব লাগিব কিন্তু ছেবাৰ ফালৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট পাছ কৰাই দিলেতো তেওঁলোকেও নাম আনিব গতিকে প্ৰব্লেম হৈ আছে তাত মুঠতে এতিয়া ষ্টাৰমাৰ্ক ডিষ্টিংশ্যনক লৈ প্ৰব্লেম হৈছে বহুত বহুত বঢ়াই দিয়াৰ বাবে এতিয়া পুনৰ ৰিভেৰিফিকেশ্যনৰ কাৰণে সেই স্কুলবিলাকৰ নামবিলাক আহিছে ৰিভেৰিফাই হৈ আছে গতিকে এই প্ৰক্ৰিয়াটো যিহেতু বৰ্তমানেও চলি আছে তেনে ক্ষেত্ৰত পঁচিছ জুলাইৰ ভিতৰত ৰিজাল্ট যে আহিব এইটো সম্ভৱপৰ মই ভাবোঁ কোনো কাৰণতে নহয় গতিকে একত্ৰিছ তাৰিখৰ ভিতৰত নিশ্চিতভাৱে ৰিজাল্ট আহিব পঁচিছৰ ভিতৰত ৰিজাল্ট আহিব আৰু যিসকলে ভাবি আছে এইবাৰ ফেইল থাকিব নেকি এইটো আটাইতকৈ ডাঙৰ কনফিউজন থকা কথা তুমি এতিয়া যদি তোমালোকৰ নিজৰ স্কুলৰ ছাৰ বাইদেউকো সোধা তেওঁলোকেও এই ক্ষেত্ৰত একো ক'ব নোৱাৰে কাৰণ বিদ্যালয়ে কাক ফেইল কৰাই দিব নাইনৰ ওপৰত যদি মেট্ৰিকৰ ৰিজাল্ট দিব লাগে নাইন পাছ কৰি টেন পাইছিলে আহি গতিকে টেনো পাছ কৰাই দিব লাগিব কিন্তু ছেভৰ ফালৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট পাছ কৰাই লওঁ তেওঁলোকে অলৰেডি গাইডলাইন দি থৈছে গতিকে কিছু সমস্যা হৈ আছে গতিকে ৱেইট কৰিব লাগিব আমি কিছু সময় তাৰপাছত নিশ্চয় গম পোৱা যাব যে একত্ৰিছ জুলাইৰ ভিতৰত নিশ্চিতভাৱে ৰিজাল্ট আহিব আৰু হায়াৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰত মই ভাবোঁ বিশেষ বেছি প্ৰব্লেম হ'ব নালাগে অলৰেডি মাৰ্ক ছাবমিট হৈ গৈছে মই জনাত আজি ভিডিঅ'টো ইমানতে আই দিছোঁ ধন্যবাদ